নমস্কাৰ বন্ধুসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে এটা নতুন ৰেচিপি আপোনালোকক বনাই দেখাবলৈ আগবাঢ়িছোঁ। আজি ৰেচিপিটো হ'ল ৰাজহাঁহৰ মাংস কি ধৰণে বনোৱা হয়, সেয়া আপোনালোকক দেখুৱাবলৈ আগবাঢ়িছোঁ। পোনপ্ৰথমে তেল দি আপোনালোকে আদা নহৰু আৰু পিঁয়াজ দি ভাল ধৰণে ভাজি ল'ব। আৰু ধুনীয়াকৈ মছলা পাতি ভাল ধৰণে দিব। যি মছলা আপোনালোকে ভাল পায় সেই ধৰণে মছলা পাতি দিব। সকলোৱে বেলেগ বেলেগ ধৰণৰ সোৱাদ। মই আপোনালোকক এই ধৰণে এটা চিম্পুল ৰেচিপি বনাই দেখুৱাবলৈ আগবাঢ়িছোঁ। এই ধৰণে মাংস দিব। মাংস দিয়াৰ পাছত ধুনীয়াকৈ ভাজিব। আৰু এটা কথা, আপোনালোকে গেছতকৈ জুইত বনালে বেছি সোৱাদ হয়, সেইটো সকলোৱে জানে। জুইৰ সোৱাদটো বেলেগ ধৰণৰ। আৰু এই ধৰণে ধুনীয়াকৈ ভাজি ল'ব মাংসটো। ভাজি ধুনীয়াকৈ লৰাই থাকিব এনেকৈ, যাতে তলত লাগি নধৰে। খুব ধুনীয়াকৈ ৰঙা হৈ যোৱাকৈ আপোনালোকে ভাজিব। আৰু মই কেইটুকুৰামান আলুও দিছোঁ। আলু দিলে মাংস খাবলৈ খুবেই সোৱাদ হয়। আৰু সেইধৰণে আপোনালোকে আলু দিবও পাৰে বা নিদিলেও আপত্তি নাই। আপোনালোকে এই ধৰণে বনাই খাবলৈ চেষ্টা কৰিবচোন। ভাল লাগিলে আৰু বনাই হৈছে এয়া আপোনালোকক সজাই দেখুৱাইছোঁ। যদি ভিডিঅ'টো চাই ভাল পায়, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো ছাপোৰ্ট কৰিব। ধন্যবাদ জনাইছোঁ। আজিলৈ ইমানেই।